এঘাৰ বছৰ পূৰ্ণ হ'ল অভিশপ্ত ত্ৰিছ দহৰ। 2008 চনৰ 30 অক্টোবৰত ধাৰাবাহিক বিস্ফোৰণে কঁপাই গৈছিল সমগ্ৰ অসম। গণেশগুৰি, পাণবজাৰ, কাছাৰী, বৰপেটা ৰোড আৰু কোকৰাঝাৰকে ধৰি 5টাকৈ স্থানত নৰসংহাৰ চলাইছিল ৰঞ্জন দৈমাৰী নেতৃত্বাধীন NDFBয়ে। আজিও এই অভিশপ্ত দিনটো আহিলে উচুপি উঠে ভুক্তভোগীৰ পৰিয়াল। NDFBৰ সেই নৰসংহাৰত অজস্ৰজনৰ জীৱন বন্তি চিৰদিনলৈ নিৰ্বাপিত হৈছিল, ঘূণীয়া হৈ পৰিছিল শত শতজন, একো একোটা পৰিয়াল দিশহাৰা হৈ পৰিছিল সেই ভয়ংকৰ বিস্ফোৰণ কাণ্ডৰ পৰিণতিত। কিন্তু সেই নৰসংহাৰৰ বলি হোৱাসকলে আজিও নাপালে উচিত ন্যায়। চৰকাৰ প্ৰশাসনৰ দ্বাৰা ঘোষিত ক্ষতিপূৰণ লাভৰ পৰাও বঞ্চিত হৈ আছে বহুজন। ইপিনে কাছাৰী আদালত চৌহদ আৰু গণেশগুৰি উৰণীয়া সেতুৰ তলত উপস্থিত হৈ সন্ত্ৰাসবাদৰ বিৰুদ্ধে অসমৰ ৰাজ্যক মাৰ বান্ধি থিয় হ'বলৈ আহ্বান জনালে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ইফালে গুৱাহাটীৰ সাংসদ কুইন ওজা আৰু মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই অভিশপ্ত দিনটোৰ স্মৃতি সোঁৱৰি সন্ত্ৰাসবাদৰ বিৰুদ্ধে সকলোকে মাৰ বান্ধি থিয় হ'বলৈ আহ্বান জনায়। এঘাৰ বছৰ পূৰ্ণ হ'ল অভিশপ্ত ত্ৰিছ দহৰ। 2008 চনৰ 30 অক্টোবৰত ধাৰাবাহিক বিস্ফোৰণে কঁপাই গৈছিল সমগ্ৰ অসম। গণেশগুৰি, পাণবজাৰ, কাছাৰী, বৰপেটা ৰোড আৰু কোকৰাঝাৰকে ধৰি 5টাকৈ স্থানত নৰসংহাৰ চলাইছিল ৰঞ্জন দৈমাৰী নেতৃত্বাধীন NDFBয়ে। আজিও এই অভিশপ্ত দিনটো আহিলে উচুপি উঠে ভুক্তভোগীৰ পৰিয়ালৰ মন। আৰু NDFBৰ সেই নৰসংহাৰত অজস্ৰজনৰ জীৱন বন্তি চিৰদিনলৈ নিৰ্বাপিত হৈছিল, ঘূণীয়া হৈছিল শত শতজন, একো একোটা পৰিয়াল দিশহাৰা হৈ পৰিছিল সেই ভয়ংকৰ বিস্ফোৰণ কাণ্ডৰ পৰিণতিত। কিন্তু সেই নৰসংহাৰৰ বলি হোৱাসকলে আজিও নাপালে উচিত ন্যায়। চৰকাৰ প্ৰশাসনৰ দ্বাৰা ঘোষিত ক্ষতিপূৰণ লাভৰ পৰা বঞ্চিত হৈ আছে বহুজন। ইপিনে কাছাৰী আদালত চৌহদ আৰু গণেশগুৰি উৰণীয়া সেতুৰ তলত উপস্থিত হৈ সন্ত্ৰাসবাদৰ বিৰুদ্ধে অসমৰ ৰাজ্যক মাৰ বান্ধি থিয় হ'বলৈ আহ্বান জনাই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। 30 অক্টোবৰ দিনটোত যিসকল নিৰীহ লোকে ধাৰাবাহিক বোমা বিস্ফোৰণত প্ৰাণ বিসৰ্জন দিছিল, মই সেইসকললৈ মোৰ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আৰু আজিৰ দিনটোত আমি সকলোৱে সংকল্প ল'ব লাগিব যে সন্ত্ৰাসবাদমুক্ত অসম নিৰ্মাণ কৰাৰ উদ্দেশ্যে সন্ত্ৰাসবাদৰ বিৰুদ্ধে আমি বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ বৃহত্তৰ অসমৰ সমাজখনে একেলগে মিলি যুঁজ দিব লাগিব। অসমত শান্তি, সম্প্ৰীতি, ভাতৃত্ববোধ, বন্ধুত্বৰ পৰিৱেশ গঢ় দিব লাগিব, কাৰণ আমি সমন্বয়ৰ দ্বাৰা শক্তিশালী সমাজ গঢ়িব লাগিব। গতিকে সেইবাবে মই সকলোকে অসমৰ বুকুত শান্তিপূৰ্ণ বাতাৱৰণ জীয়াই ৰখাৰ নিমিত্তে আহ্বান জনাইছোঁ আন্তৰিকতাৰে। আৰু মোৰ দৃঢ় বিশ্বাস যে আমাৰ আপোনালোকে দেখিছে যে বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰখনে 2016 চনত অসমৰ ৰাইজৰ সহযোগত চৰকাৰ গঠন কৰাৰ দিনটোৰ পৰাই আমি যেনেধৰণে ঘোষণা কৰিছিলোঁ যে সন্ত্ৰাসবাদমুক্ত অসম গঢ়িব লাগে, আৰু এই ক্ষেত্ৰত অসমৰ জনগণে আন্তৰিকতাৰে সহযোগিতা আগবঢ়োৱাৰ বাবে আজি অসমত আমি শান্তিৰ পৰিৱেশ পাবলৈ সক্ষম হৈছোঁ। আৰু আমি আগন্তুক দিনত এই পৰিৱেশ জীয়াই ৰখাৰ নিমিত্তে সকলোৱে প্ৰয়াস কৰিব লাগিব। ভাইটি হয়, মোৰ মৰমৰ ভাইটি হয়, সৰু, আমি 9টা ভাই বুলি, সি একদম সৰু আছিল, তাক আমি মৰমতে সোণা বুলি মাতিছিলোঁ, কিন্তু সোণা আমাক এৰি থৈ গুচি গ'ল। মানে মৰম, তাৰ বিয়া আছিল, তাৰমানে অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ জানুৱাৰীত বিয়া আছিল, তাৰমানে ছোৱালী ঠিক কৰি থৈছিলোঁ, আমি তাৰ বিয়াখন পাতি দিব নোৱাৰিলোঁ, সি গুচি গ'ল। আমাক এৰি থৈ আমি আমাৰ মাতো নাপালোঁ, ইমান আৰু মানে আমি অকল ডেড বডিটো পাইছোঁ, একো নাপালোঁ, মাতো নাপালোঁ। তাৰ চৰকাৰে কিন্তু আজিলৈ ন্যায় নিদিলে, আজিলৈ আমি একো ন্যায় নাপালোঁ, তাৰপিছত আত্মাৰ ভিতৰত আত্মা শান্তি পায়। সন্ত্ৰাসবাদ তেওঁক এনে দেখাত জেল দিলে দিলে তেওঁতো মুকলি আকাশত ঘূৰিয়ে আছে, ফাঁচি দিব নহয়, ৰাইজৰ হাতত, আমাৰ ৰাইজৰ হাতত এৰি দিব লাগে, ফাঁচিও দিব নালাগে, ফাঁচি দিবৰ অৰ্ডাৰ হোৱাৰ সতেও ফাঁচি দিয়া নাই। গতিকে আমি চৰকাৰক এইটোৱে ক'ব খোজোঁ, আমাক কিবা এটা সস্তাপন লাগে, ল'ৰা ছোৱালীক দিব নোৱাৰে, আমাকে দিয়ক কিবা এটা। চৰকাৰক বছৰে বছৰে কওঁ, একো গুৰুত্বই নিদিয়ে, কৈ কি লাভ আছে, নকওঁ, আজি একো নকওঁ, মই এনেই আহিছোঁ চাকি জ্বলাবৰ কাৰণে আহিছোঁ, চাকিটো জ্বলাম আৰু গুচি যাম, মই বেলেগৰ ঘৰত কাম কৰোঁ, কৈ ফালে আহিছোঁ, এতিয়া 10টা বজাত যামেই কামত, মই বেলেগে জোতা ধুওঁ, মই মোৰতো একো কাম কাজ নাই, ল'ৰাকটো পঢ়াই আহিব লাগিছে,
খুব লাগবে টিউশন দিবা লাগে আমার সকলরে সচাকই দুঃখ লাগে কারণ কারোবার স্বামী হারাইছে কারোবার পুত্র হারাইছে কারোবার নাতি হারাইছে কারোবার লড়া ছোৱালী হারাইছে সেইকাৰণে এই দিনটো আহিলে আমার খুবই বেয়া লাগে বেয়া লাগে এতিয়াও সেই দিনটোর কথা মনত পড়লে একেবারে দুঃখ লাগে কারণ কেউ বহুত বেয়া দিন গৈছে সেই দিনটো এনেকুৱা দিন যেন আৰু দ্বিতীয়বাৰ নহয় সেইখিনি আমি বিচাৰোঁ ধাৰাবাহিক হোমাৰ স্মৰণত প্ৰাণ বিসৰ্জন দিছিল মই সেইসকললৈ মোৰ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু আজি দিনটোত আমি সকলোৱে সংকল্প ল'ব লাগিব যে সন্ত্ৰাসবাদমুক্ত অসম নিৰ্মাণ কৰাৰ উদ্দেশ্যে সন্ত্ৰাসবাদৰ বিৰুদ্ধে আমি বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ বৃহত্তৰ অসমৰ সমাজখনে একেলগে মিলি যুঁজ দিব লাগিব অসমত শান্তি সম্প্ৰীতি ভাতৃত্ববোধ বন্ধুত্বৰ পৰিৱেশ গঢ় দিব লাগিব কাৰণ আমি সমন্বয়ৰ দ্বাৰা শক্তিশালী সমাজ গঢ়িব লাগিব আমি আগন্তুক দিনত এই পৰিৱেশ জীয়াই ৰখাৰ নিমিত্তে সকলোৱে প্ৰয়াস কৰিব লাগিব কাৰণ আমাৰ ভৱিষ্যত প্ৰজন্মৰ বাবে এখন শক্তিশালী অসম আমি গঢ় দিব লাগিব য'ত থাকিব শ্ৰদ্ধা ভক্তি মৰম চেনেহ আন্তৰিকতা ভাতৃত্ববোধ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম আমি একেলগে মিলি এই পৰিৱেশ নিৰ্মাণ কৰিব লাগিব আৰু ভাৰতবৰ্ষৰ বুকুত আটাইতকৈ শক্তিশালী ৰাজ্য হিচাপে অসমক গঢ় দিয়াৰ নিমিত্তে এই ক্ষেত্ৰত আমি সকলোৱে আন্তৰিকতাৰে সহযোগিতা আগবঢ়াব লাগিব গুৱাহাটী উচ্চ ন্যায়ালয়ত অধিবক্তা হিচাপে কৰ্মৰত আছিলোঁ আৰু আপোনালোক সকলোৱে জানে যে ছেশ্যনছ কোৰ্টৰ যিটো ঘটনা ঘটিছিল সামন্তৰালভাৱে সেই ঘটনাত আমাৰো বহুতো সতীৰ্থ তেখেতসকল নিহত হৈছিল আহত হৈছিল আৰু এই ক্ষেত্ৰত মই সেই দিনৰ যি ভয়াৱহ ঘটনাখিনি এইখিনি সদায় মনত পৰে সদায় সচকিত হৈ উঠোঁ যে এনেকুৱা ধৰণৰ ঘটনা গুৱাহাটীত নভবা কি ঘটিব পাৰে আমি সকলো নাগৰিক আমি সচেতন হ'ব লাগিব আমি সকলোৱে এনেকুৱা ধৰণৰ ঘটনাৰ যাতে পুনৰাবৃত্তি নহয় তাৰ বাবে আমি সকলোৱে প্ৰচেষ্টা কৰিব লাগিব আৰু আজিৰ এই দিনটো যিসকল বিদেশী আত্মা মই তেখেতসকলৰ বিদেশী য'তেই নাথাকক তেখেতসকল আজি তেখেতসকলৰ চিৰশান্তি ভগৱানৰ ওচৰত কামনা কৰিছোঁ এনেকুৱা এটা ঘটনা হৈছিল সেইদিনা মানে মানুহবিলাক গুৱাহাটীৰ মানে একদম স্থান হৈ গৈছিলে আমিও একদম মৰ্মাহত হৈছিলোঁ কিন্তু এনেকুৱা ঘটনা যিসকলে কৰিছে তেওঁলোকে ভগৱানেও শাস্তি দিব লাগে আইনেও শাস্তি দিব লাগে এইটো আমাৰ মনৰ কথা আৰু তেখেতসকলৰ আত্মাই সদগতি লাভ কৰক এয়ে কামনা কৰিলোঁ